প্রতীক্ষা কবি কাব্যনীল। জিলেৰ মাতত ক্ৰমশ গভীৰ হোৱা এটা ৰাতি শৰতৰ কুঁৱলী ফালি জোনাক নামিছিল। এন্ধাৰ নাছিল ফৰকাল আকাশ, নীল নক্ষত্ৰৰ উজ্জ্বলতাত মই বিচাৰি পাইছিলোঁ এটা সপোনৰ বাট। এয়া যেন আমাৰ একান্ত গোপনীয়, এনে বহু স্বপ্নৰ বাটে বাটে কত নিদ্ৰাহীন ৰাতি। প্ৰতীক্ষা মাথো প্ৰতীক্ষা, জীৱনক আৰু সুন্দৰ কৰাৰ, প্ৰেমক আৰু গভীৰ কৰাৰ। ওঠৰ কথাবোৰ কি জানিবা প্ৰকাশ হয়, উজান মেঘক আৰু কিমান সুধিম তোমাৰ ঠিকনা। মাত্ৰ এবাৰ তোমাক চোৱাৰ হেঁপাহ, প্ৰাৰ্থনাৰ পিছত প্ৰাৰ্থনা কৰাৰ পিছতো শূন্যতা, মাথো শূন্যতাৰ নীল বিষাদ। অস্তৰ দুহাতত অদৃশ্য কলা পোচাক, মানুহ বাবেইতো জীয়াই থকাৰ ইচ্ছা। ইচ্ছাৰ অপমৃত্যু বৰ ভয়ংকৰ। পুনঃ স্বপ্ন দেখিছোঁ, স্বপ্নৰ পিছত স্বপ্ন। স্বপ্ন বিষণ্ণ সুন্দৰ তোমাৰ নিৰ্বাক ছবিখনে বাৰে বাৰে টোপনি ভাগে। প্ৰেমৰ যে কি নিষ্ঠুৰ পদচিহ্ন, অদৃশ্য আঘাত, প্ৰতীক্ষা মাথো প্ৰতীক্ষা। অতকাল দিশহাৰা চৰাইৰ দৰে পামনে এটা ৰ'দোজ্জ্বল পুৱা, ঠিক প্ৰেমৰ দৰে। আবৃত্তি ৰাজকমল।